Hello everyone, Assamese kids learning how to swagatam janaisu. Azir video tit moi Mahatma Gandhi bikhoye 25ta prashnor uttor loi ahisu. Gotike video ti hek holoi sabo aru jodi bhal pai tente like aru share kori dibo. Logote aji jodi prothom bar babe mur video saise tente channel tu subscribe kori kakhot thoka bell tu sui all kori dibo. Ahok tente azir video ti arambho koru. Ek number prashno Mahatma Gandhi kiman sonot janmo hoisil. Uttor 1869 sonor 2 October. Do you number prosno Mahatma Gandhir Hompuno Nam ki Asil? Uttor Mohandas Karamchand Gandhi. Tini number prosno Mahatma Gandhir Pitri Nam ki? Uttor Karamchand Gandhi. Sari number prosno Mahatma Gandhi Ami ki buli Janum? Uttor Jatir Pita. 5 নম্বৰ প্ৰশ্ন হৰু কালত মহাত্মা গান্ধী কেনেকুৱা স্বভাৱৰ আছিল উত্তৰ লাস্কুৰিয়া আৰু ভয়াতুৰ স্বভাৱৰ 6 নম্বৰ প্ৰশ্ন গান্ধী জয়ন্তী কোন তাৰিখে পালন কৰা হয় উত্তৰ 2 অক্টোবৰ 7 নম্বৰ প্ৰশ্ন মহাত্মা গান্ধীক কোনে হত্যা কৰিছিল উত্তৰ নাথুৰাম গোডছে 8 নম্বৰ প্ৰশ্ন Mahatma Gandhi Kiman Sonot Hitta Kora Huisil Uttor Unoisko Atsolis Sonor Tris January No number prosno Mahatma Gandhi Kiman Bosor Boyohot Bia Koraisil Uttor Tero Bosor Boyohot Do number prosno Mahatma Gandhir Potnir Nam Ki Uttor Kosturi by Gandhi 11 নম্বর প্রশ্ন দান্ডি যাত্রা কিমান সনত হৈছিল উত্তর 1930 সনর 12 মার্চত 12 নম্বর প্রশ্ন মহাত্মা গান্ধীর জন্মদিনটো সমগ্র বিশ্বত কি দিবস হিসাবে পালন করা হয় উত্তর আন্তর্জাতিক অহিংসা দিবস 13 নম্বর প্রশ্ন গান্ধীজিক মহাত্মা নামটো কোনে দিছিল উত্তর রবীন্দ্রনাথ ঠাকুরে 14 নম্বৰ প্ৰশ্ন মহাত্মা গান্ধীৰ মাকৰ নাম কি আছিল উত্তৰ পুতুলিবাই 15 নম্বৰ প্ৰশ্ন মহাত্মা গান্ধীৰ ক'ত জন্ম হৈছিল উত্তৰ গুজৰাটৰ পৰবন্দৰত 16 নম্বৰ প্ৰশ্ন মহাত্মা গান্ধীৰ আত্মজীৱনীখনৰ নাম কি উত্তৰ মোৰ সত্যৰ অন্বেষণ 17 নম্বৰ প্ৰশ্ন মহাত্মা গান্ধীক জাতিৰ পিতা সন্মান কোনে দিছিল উত্তৰ নেতাজী সুভাষ চন্দ্ৰ বসুৱে 18 নম্বৰ প্ৰশ্ন মহাত্মা গান্ধীক ক'ত হত্যা কৰা হৈছিল উত্তৰ নতুন দিল্লীৰ এখন প্ৰাৰ্থনা সভাত 19 নম্বৰ প্ৰশ্ন বিখ্যাত অহযোগ আন্দোলন কিমান চনত হৈছিল উত্তৰ 1920 চনত 20 নম্বৰ প্ৰশ্ন মহাত্মা গান্ধীৰ হৰু কালৰ নাম কি আছিল উত্তৰ মনিয়া 21 নম্বৰ প্ৰশ্ন মহাত্মা গান্ধী কিমান চনত প্ৰথম বাৰলৈ অসমলৈ আহিছিল উত্তৰ 1921 চনত 22 নম্বৰ প্ৰশ্ন কিমান বয়সত গান্ধীজীৰ মৃত্যু হৈছিল উত্তৰ 78 বছৰ বয়সত 23 নম্বৰ প্ৰশ্ন মহাত্মা গান্ধী কিমান চনত দক্ষিণ আফ্ৰিকালৈ গৈছিল উত্তৰ 1893 চনত 24 নম্বৰ প্ৰশ্ন ভাৰত ত্যাগ আন্দোলন কিমান চনত হৈছিল উত্তৰ 1942 চনত 25 নম্বৰ প্ৰশ্ন কিমান চনৰ পৰা ভাৰতীয় টকাত মহাত্মা গান্ধীৰ ছবি দিয়া হৈছে উত্তৰ 1969 চনত আজিলে আহু ভিডিওটি চাই কেনে পালে প্লিজ জনাবো আৰু যদি ভাল পাইছে তেন্তে লাইক আৰু শেয়ার কৰি দিব লগতে আজি যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিও চাইছে তেন্তে চেনেলটো সাবস্ক্রাইব কৰি কাহৰ টকা বেলটো সুই অল কৰি দিব ভিডিওটি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ